নমস্কার এই মুহূর্তত লৈ আহিছো সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 30 জুলাই অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব অসমত হিমা সমস্যাৰ সৃষ্টি কৰিছিল কংগ্ৰেছ চৰকাৰে আৰু এই মুহূৰ্তত জনাই আছো এটা ডাঙৰ খবৰ অসমত হিমা সমস্যাৰ সৃষ্টি কৰিছিল কংগ্ৰেছ চৰকাৰে বুলি দাবী উত্থাপন কৰিছে অসমৰ কৃষিমন্ত্ৰী অতুল বৰাই কংগ্ৰেছ চৰকাৰে অসমত সৃষ্টি কৰিছে হিমা সমস্যাৰ কংগ্ৰেছে উত্তৰ পূবৰ ৰাজ্যসমূহ গঠন কৰাৰ সময়তে সৃষ্টি কৰিছিলে এই সমস্যাৰ ৰাজ্যত কংগ্ৰেছ দলৰ চৰকাৰ শাসনত থকাৰ সময়তে প্ৰতিবেশী ৰাজ্য দখল কৰিছে অসমৰ ভূমি আৰু এই মন্তব্য অগপৰ সভাপতি তথা কৃষি বিভাগৰ মন্ত্ৰী অতুল বৰাৰ আজি হাইলাকান্দিত কোভিডত স্বামীহাৰা হোৱা এগৰাকীকৈ মহিলাক ৰাজ্য চৰকাৰৰ পৰা আৰ্থিক সাহায্য প্ৰদান অনুষ্ঠানত উপস্থিত থাকি এই মন্তব্য আগবঢ়াইছে মন্ত্ৰী অতুল বৰাই আজি ঘোষণা কৰা হৈছে মেট্ৰিকৰ ফলাফল এইবাৰৰ মেট্ৰিকৰ ৰিজাল্টৰ বৰ বিশেষ মূল্য নাই বুলি খোদ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে মেট্ৰিকৰ ফলাফলৰ পিছতে তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে কৰোণাৰ বাবে পৰীক্ষা নাপাতি বিদ্যালয় মূল্যায়ন কমিটি আৰু জিলাভিত্তিক পুনৰীক্ষণ কমিটিয়ে যুটীয়াভাৱে কৰা মূল্যায়নৰ ভিত্তিত ফলাফল ঘোষণা কৰা হৈছে আজি আৰু কৰোণাৰ সংক্ৰমণৰ বাবে এইবাৰ পৰীক্ষা অনুষ্ঠিত নকৰাকৈ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰিছে ৰাজ্য চৰকাৰে এইবাৰ পূৰ্বৰ তুলনাত উত্তীৰ্ণৰ হাৰ আগতকৈ 23% বৃদ্ধি পাইছে এইবাৰ উত্তীৰ্ণৰ হাৰ হৈছে গৈ 93% অধিক বিদ্যালয় মূল্যায়ন কমিটি আৰু জিলাভিত্তিক পুনৰীক্ষণ কমিটিয়ে যুটীয়াভাৱে কৰা এই মূল্যায়নৰ ভিত্তিত ফলাফলসমূহ ঘোষণা কৰা হৈছে কিন্তু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্যই এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে সমগ্ৰ অসমত মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই কৈছিল যে এইবাৰৰ মেট্ৰিকৰ ৰিজাল্টৰ বৰ বিশেষ মূল্য নাই ল'ৰা ছোৱালীবিলাকে পাছ কৰিছে মই সিহঁতক এটাই কথা ক'ম পৰীক্ষা হোৱা নাই কিন্তু পাছ কৰিছে উচ্চতৰ মাধ্যমিকৰ বছৰ দুটা যাতে ভালকৈ পঢ়া শুনা কৰে বুলি দাবী উত্থাপন কৰিছে অৰ্থাৎ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ছাত্ৰ ছাত্ৰীক উদ্দেশ্য কৰি এই কথা উল্লেখ কৰিছে এই ৰিজাল্টৰ চৰকাৰী ভেলু আছে কিন্তু ছাত্ৰ ছাত্ৰীৰ আত্মাৰ ফালৰ পৰাটো একো ভেলু নাই বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে আজি মেট্ৰিকৰ ফলাফল ঘোষণা কৰাৰ পাছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে যিজন ছাত্ৰ বা ছাত্ৰীয়ে পাব লাগিছিল 70 নম্বৰ সেই ছাত্ৰ বা ছাত্ৰীয়ে পাইছে 100 নম্বৰ গতিকে এই ৰিজাল্টটোক লৈ আত্মসন্তুষ্টি নলৈ দুখ বা সুখ নকৰি তেওঁলোকে উচ্চতৰ মাধ্যমিকৰ প্ৰথম আৰু দ্বিতীয় বৰ্ষত যাতে খুব মনোযোগেৰে পঢ়ে তাৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ জনাইছে আজি ঘোষণা কৰা হৈছে CBSEৰ দ্বাদশ শ্ৰেণীৰ ফলাফল আজি অসমৰ লগতে CBSEৰ পৰীক্ষাৰ ফলাফলো ঘোষণা কৰা হৈছে সমগ্ৰ ভাৰতবৰ্ষত মুঠ 14 লাখ শিক্ষাৰ্থীৰ ফলাফল ঘোষণা কৰিছে CBSEয়ে পৰীক্ষা অবিহনে ঘোষণা কৰিলে এইবাৰ এই ফলাফল গৃহীত ফলাফল অনুসৰি মুঠ এইবাৰ CBSEৰ দ্বাদশ শ্ৰেণীৰ উত্তীৰ্ণৰ হাৰ হৈছে 93.37%। 150,152 শিক্ষাৰ্থীয়ে লাভ কৰিছে 90%তকৈও অধিক নম্বৰ শিক্ষাৰ্থীসকলে CBSEৰ results.nic.in এই অফিচিয়েল ৱেবছাইটটোৰ জৰিয়তে নিজৰ ফলাফলসমূহ পৰীক্ষা কৰিব পাৰিব আত্ম বলিদান দিম তথাপিও অসমৰ মাটি ৰক্ষা কৰিম আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কথা উল্লেখ কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দুদিন পূৰ্বে কৈছিল যে কেন্দ্ৰই যদি বিচাৰে বা কেন্দ্ৰই যদি কয় তেনেহ'লে গুৱাহাটীৰ পৰা নলবাৰীলৈকে মাটি আমি দিম কিন্তু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য এতিয়া দেখিবলৈ পোৱা গৈছে বেলেগ বেলেগ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যিমান পাৰোঁ আমি আলাপ আলোচনাৰ মাজেৰে সমাধান কৰিম কিন্তু অসমৰ পৰা কোনোৱে যদি জোৰ কৰি মাটি কাঢ়ি নিব খোজে সেইটো আমি কেতিয়াও হ'ব দিব নোৱাৰোঁ লাগিলে আমি আত্ম বলিদান দিম কিন্তু অসমৰ ভূমি আমি ৰক্ষা কৰিম এই মন্তব্য ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মিজোৰামকে ধৰি উত্তৰ পূবৰ ৰাজ্যসমূহৰ লগত আমাৰ বন্ধুত্ব আছে বুলি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে আমাৰ সম্পৰ্ক আছে সেয়া আমি ৰক্ষা কৰিম সীমা বিবাদো আলাপ আলোচনাৰ জৰিয়তে সমাধান কৰিব লাগিব কিন্তু এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে অসমৰ 6জনকৈ অসম আৰক্ষী জোৱান নিহত হৈছে ইয়াৰ বাবে মিজো যি প্ৰতিবাদকাৰী আছে বা মিজো আৰক্ষী
যিকেইজনে অসম পুলিচক আক্ৰমণ কৰি হত্যা কৰিলে তাৰ প্ৰত্যুত্তৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিবনে? এয়াই হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক প্ৰশ্ন কৰিবলগীয়া এটা কথা। বৰ্তমান সময়ত সমগ্ৰ অসমবাসী ৰাইজে এই দাবী উত্থাপন কৰিছে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্যক লৈ যদি কোনোবাই ভাল পাইছে, আন কোনোবাই প্ৰশ্ন কৰিছে। উল্লেখযোগ্য যে অসম মিজোৰামৰ সীমাক লৈ এতিয়াও পৰিস্থিতি উত্তপ্ত হৈ আছে। ইয়াৰ মাজতে হোৱা গুলীয়াগুলীত অসমৰ ছজনকৈ জোৱান শ্বহীদ হৈছে। অসমৰ ছজনকৈ জোৱান শ্বহীদ হোৱাৰ পাছত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইয়াৰ বাবে যি প্ৰত্যুত্তৰ দিব লাগিছিল, সেই প্ৰত্যুত্তৰ দেখিবলৈ পোৱা নগ'ল মুখ্যমন্ত্ৰী শৰ্মাৰ মুখেৰে। বা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল মিজোৰামৰ বিৰুদ্ধে, সেই ব্যৱস্থা কিন্তু দেখা পোৱা গ'ল যে ডক্টৰ শৰ্মাই নকৰিলে। এয়া আমি কোৱা নাই, বৰ্তমান সময়ত প্ৰায়বোৰ মানুহে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ডক্টৰ শৰ্মালৈ। পৰৱৰ্তী খবৰটো হৈছে আজি মেট্ৰিকৰ ফলাফল ঘোষণা কৰিছে। অসমত এইবাৰ উত্তীৰ্ণৰ হাৰ হৈছে 93.10%। আৰু পৰীক্ষাত এইবাৰ অসমত অৱতীৰ্ণ হৈছিল সৰ্বমুঠ 426,553 পৰীক্ষাৰ্থী। তাৰে ভিতৰত উত্তীৰ্ণ হৈছে 397,132 পৰীক্ষাৰ্থী। মেট্ৰিকত ডিষ্টিংচন পাইছে 10,348 পৰীক্ষাৰ্থীয়ে। আৰু অসমত 20,092 লাভ কৰিছে ষ্টাৰ মাৰ্ক। ইয়াৰে ভিতৰত ডিষ্টিংচন নম্বৰ লাভ কৰা সৰ্বমুঠ পৰীক্ষাৰ্থীৰ ভিতৰত ছোৱালীৰ সংখ্যা হৈছে 5,551। আনহাতে ষ্টাৰ মাৰ্ক লাভ কৰা ছোৱালী পৰীক্ষাৰ্থীৰ সংখ্যা হৈছে 10,758। আজি ঘোষণা কৰা নগাঁও জিলাত মেট্ৰিকত উত্তীৰ্ণৰ হাৰ 89.32%। 5,898 লাভ কৰিছে প্ৰথম বিভাগ নগাঁও জিলাত। সদ্য ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত নগাঁও জিলাত উত্তীৰ্ণৰ হাৰ 89.32%। এইবেলি নগাঁও জিলাত মুঠ 21,728 ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ কথা আছিল। আৰু চৰকাৰৰ বিকল্প মূল্যাংকন পদ্ধতিত 89.32% অৰ্থাৎ 19,402 পৰীক্ষাৰ্থী এইবাৰৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈছে। নগদ 5,898 ছাত্ৰ ছাত্ৰীয়ে এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ হোৱাৰ বিপৰীতে 4,414 তৃতীয় বিভাগ লাভ কৰিছে। আৰু দ্বিতীয় বিভাগত সৰ্বাধিক 8,895 ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হৈছে। আৰু ইপিনে পূৰ্বৰ তুলনাত এইবাৰ চৰকাৰী খণ্ডৰ বিদ্যালয়ৰ ফলাফল যথেষ্ট সন্তোষজনক হৈছে বুলি জনাইছে। আৰু চৰকাৰী খণ্ডত সুনাম থকা শিক্ষানুষ্ঠান হিচাপে পৰিচিত হৈছে নগৰ চৰকাৰী বালক উচ্চতৰ মাধ্যমিক বিদ্যালয়। আৰু এইবাৰ নগৰ চৰকাৰী বালক উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা 100% ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হৈছে। বিদ্যালয়খনৰ পৰা মুঠ 101 ছাত্ৰ পৰীক্ষাত অৱতীৰ্ণ হৈছিল, ইয়াৰে 100% উত্তীৰ্ণ হৈছে। বিদ্যালয়খনৰ পৰা 15 ছাত্ৰই ডিষ্টিংচন লাভ কৰিছে। আৰু বিদ্যালয়খনৰ ছাত্ৰ খঞ্জন নাথে 6 বিষয়ত লেটাৰ মাৰ্ক সহ 98% নম্বৰ লাভ কৰিছে। হয়তো ছাত্ৰজনে যদি এইবাৰ ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগৰ ফালৰ পৰা ষ্টেনৰ সুবিধা দিলেহেঁতেন হয়তো 98% নম্বৰ লাভ কৰি তেওঁ অসমৰ ভিতৰতে হয়তো প্ৰথম 10 নম্বৰৰ ভিতৰত ষ্টেন পোৱা ছাত্ৰ ছাত্ৰীৰ ভিতৰত তেওঁৰ এটা স্থান থাকিলেহেঁতেন। আৰু এইবাৰ যিহেতু কৰোণাৰ বাবে পৰিস্থিতি উন্নত নোহোৱাৰ বাবে চৰকাৰে পৰীক্ষা নপতাকৈ ৰিজাল্টসমূহ ডিক্লেয়াৰ কৰিছে, সেইকাৰণে হয়তো এইবাৰ ডিষ্টিংচন আৰু ষ্টাৰ ৰাখিছে। আৰু যিটো বৰ্তমান সময়ত ষ্টেন কৰা যিটো ছিষ্টেম, সেইটো চৰকাৰে বন্ধ কৰিছে।